Bajali medikusi gaot ek oborononiyo poribekhe biraj koruse pohomora noy motharo singi dubar ko bitthosto hua medikusi gaot etia bane utuania apun ghor khon dhongkhustupot porise nijor ghor hamogriya pote potko bisari habachuri khabologiya hoise horbosondro hua raise nijor apun ghor bisona jikini ha hamogri ekhon ghorot thake sokolubur heru etia ban bitthosto hokole kani uthise agbraham dhrubojoti talukar report দুটাকৈ প্ৰয়ংকানী বানে বিধ্বস্ত কৰা বজালিৰ মেধিকুছি গাঁৱত এতিয়া অবৰ্ণনীয় পৰিস্থিতি আৰু মই আহি উপস্থিত হৈছো বৰ্তমান মেধিকুছি গাঁৱত আৰু মেধিকুছি গাঁৱৰ যিসকল লোক ইতিমধ্যে গৃহহাৰা হৈছে গৃহসমূহ উটুৱাই লৈ গৈছে বানপানীয়ে ইয়াৰ পিছত দুৰ্দশাগ্ৰস্ত হৈছে তেওঁলোকে থাকিবলৈ এটা ঘৰ নোহোৱা হৈছে মঠাউৰিতে ইতিমধ্যে আশ্ৰয় গ্ৰহণ কৰি আছে আৰু এতিয়া বিচাৰিছে তেওঁলোকৰ যি মূল্যৱান সামগ্ৰী এই সামগ্ৰীসমূহ তেওঁলোকে বিভিন্ন স্থানত বিচাৰ খোচাৰ কৰি আছে কিবা তেওঁলোকে উদ্ধাৰ কৰিব পাৰে নেকি আৰু তেওঁলোকৰ দুখ দুৰ্ঘটনাৰ দৃশ্য মই দেখুৱাবলৈ লৈছোঁ ইয়াত আছিল এটা গৃহ এই গৃহটোৰ দৃশ্য দেখুৱাইছোঁ ইয়াত এটা পৰিয়াল বাস কৰিছিলে আৰু এই গৃহটোৰ অৱস্থা এতিয়া এনেকুৱা আৰু সমান্তৰালভাৱে ক'ব লাগিব যে গৃহটোৰ যিসমূহ সামগ্ৰী আছিল এই সকলো সামগ্ৰী ইতিমধ্যে উটুৱাই লৈ গৈছে দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া এজন ব্যক্তিৰ এই গৃহ আৰু গৃহটো মই পোনে পোনে নিউজ18 দৰ্শকসকলক দেখুৱাইছোঁ যে এখেতে দিন হাজিৰা কৰে আৰু দিন হাজিৰা কৰি পৰিয়াল ভৰণ পোষণ দিয়ে গৃহটো আপোনাৰ নাই কেনেকুৱা সমস্যা হৈছে ডাঙৰীয়া হেমন্ত বিশ্ব শৰ্মা অসমৰ মোৰ প্ৰথমতে মঠাউৰি লাগে ছাৰ মঠাউৰি নহ'লে আমি ঘৰ দুৱাৰ কেনেকৈ বান্ধিম আৰু খোৱাৰ সুবিধা দিছে গোটেইখিনি চৰকাৰৰ পৰা সাহাৰ্য পাইছোঁ ছাৰ এইখিনি কোনো কষ্ট নাই আমাৰ দুখ নাই এতিয়া দুখ নহ'লেও আমাৰ অনুভৱ আমি ঘৰ ক'ত বান্ধো সেইকাৰণে আমাৰ অলপ দুখ মঠাউৰিটো প্ৰথম মঠাউৰিটো লাগে মঠাউৰিটোৰ কাৰণে আমি ক'ত ঘৰ দুৱাৰ বান্ধো দিল্লী আপোনালোকে ক'ত বান্ধিম মই সেইখিনিয়ে মোৰ আৰু কি সমস্যা হৈছে মোৰ সমস্যা ছাৰ একো খোৱা লোৱাৰ সমস্যা নাই কিন্তু চৰকাৰৰ পৰা বহুত যথেষ্ট সহায় পাইছোঁ কাঁহী পাতি সাজ বাচনৰ পৰা কিছুমান সহায় বহুত দিছে ছাৰ এতিয়া মাত্ৰ এটা প্ৰয়োজন গৃহৰ তেওঁলোকক এতিয়া এটা প্ৰয়োজন হৈছে গৃহৰ আৰু যি ভগ্নমঠাউৰিটো শীঘ্ৰে মেৰামতি দিয়াৰ কাৰণে ইতিমধ্যে সকলোকে মুখ্যমন্ত্ৰীক দাবী উত্থাপন কৰিছে আৰু ছাত্ৰ আছে তেওঁৰ পৰা জানিব বিচাৰিম তোমাৰ কি কি বস্তু উঠিয়াই লৈ গৈছে মানে মোৰ স্কুলক নাই কিতাপ কিতাপ পত্ৰ আৰু কাগজ পত্ৰ চাইকেল পাতি মোৰ কলেজক যাব পৰা বহুত বস্তু কিনা হৈছিল চব উটুৱাই নিছে নদীৰ কি পঢ়ি আছা তুমি এইচ এছ ফাৰ্ষ্ট ইয়াৰ হয় এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ দ্বিতীয় স্থান লাভ কৰিছে এগৰাকী ছাত্ৰই কিন্তু এগৰাকী ছাত্ৰৰ যিসমূহ তথ্য পাতি বা কিতাপ পত্ৰ বা কাপোৰ কানি এই সকলোবোৰ নদীৰ যি বানে উটুৱাই লৈ গৈছে আৰু শেহতীয়াভাৱে যিসমূহ তথ্য পাতি আছিল এইসমূহ নোহোৱাৰ কাৰণে সমস্যা হৈছে নেকি বা তুমি নামভৰ্তি কেনেকৈ কৰিবা নামভৰ্তি মই আগতে কৰি লোৱা হৈছিল মানে মঠাউৰি ভাঙা দুদিনমান আগতে কৰি লোৱা